আমাৰ অসম প্ৰাদেশিক যোগী সন্মিলনীৰ এটা প্ৰস্তাৱ যোৱা আগষ্ট মাহৰ 25 তাৰিখে যোগী সন্মিলনীৰ যি কাৰ্যনিৰ্বাহক সভা বহিছিল তাতে এটা সিদ্ধান্ত লৈছিল যে আমিতো 105টা বছৰ অতিক্ৰম কৰিলোঁ এই 105টা বছৰ অতিক্ৰম কৰি বিভিন্ন আবেদন নিবেদন চৰকাৰক ওচৰত দাখিল কৰা হ'ল কিন্তু আজিৰ তাৰিখলৈকে চৰকাৰে কৰিম কৰিম বুলি কৈ থাকে কিন্তু সেইবিলাকৰ কোনো কাৰ্যকৰী ব্যৱস্থা তেওঁলোকে গ্ৰহণ নকৰিলে আৰু এই কথাটো অসমৰ যিসকল চিফ মিনিষ্টাৰকে ধৰি সকলোবিলাকে জানে আমাৰ যে সমস্যা আছে কিন্তু কি কাৰণত আমাৰ সমস্যাবিলাকৰ প্ৰতি গুৰুত্ব নিদিয়ে কেইবাৰ আনিও আলোচনা হৈ গ'ল সেইবিলাকতো কোনো গুৰুত্ব তাৰপিছতো কোনো গুৰুত্ব নাই এতিয়া সেহতীয়াভাৱে আমি ৰাজপথত ওলাই আন্দোলন কৰিবৰ কাৰণে আগবাঢ়িছোঁ আৰু সেই আন্দোলনৰ আজি প্ৰথম কাৰ্যসূচী অনশন কাৰ্যসূচী আমাৰ 7 ঘণ্টীয়া অনশন হ'ব ৰাতিপুৱা 9টা বজাৰ পৰা আমাৰ অনশন আৰম্ভ কৰিব নোৱাৰিলোঁ কাৰণ বতৰে অলপমান অসুবিধা দিলে 10টা বজাৰ পৰা আমি আৰম্ভ কৰিছোঁ পোনপ্ৰথমতে আমি আন্দোলন এই অনশন আৰম্ভ শিবিৰটো আৰম্ভ কৰাৰ আগমুহূৰ্তত আমাৰ গুৰু গোৰক্ষনাথ তেখেত আমাৰ নাথসকলৰ গুৰু আৰু তেখেতৰ প্ৰতিচ্ছবিত আমি বন্তি প্ৰজ্বলন কৰি আমি আজি শুভাৰম্ভ কৰিছোঁ আৰু আমাৰ বিশেষকৈ দুটা আমাৰ মূল দাবী এই মূল দাবী দুটা হৈছে অসমৰ নাথযোগীসকলক উপগ্ৰহীয় স্বায়ত্তশাসন উপগ্ৰহীয় বুলি এইকাৰণেই কৈছোঁ যিহেতু আমাক এখন এটা নিৰ্দিষ্ট এলেকাত আমাৰ মানুহখিনি নাই বিভিন্ন ঠাইত আমাৰ মানুহখিনি বসতি কৰি আছে গতিকে সকলোৱে যাতে ইয়াৰ পৰা সুফল পাব পাৰে তাৰ কাৰণে আমি উপগ্ৰহীয় স্বায়ত্তশাসন চৰকাৰৰ ওচৰত বিচাৰিছোঁ এইটো হ'ল প্ৰথম আৰু প্ৰধান দাবী আৰু দ্বিতীয়তে অসম চৰকাৰে 1998 চনতে নাথসকলক প্ৰটেক্টেড ক্লাছ হিচাপে এখন অধিসূচনা জাৰি কৰিছিল এই অধিসূচনাখন আজিৰ তাৰিখলৈকে আইনত পৰিণত নহ'ল এইটো আমাৰ মূল দাবী কাৰণ বিভিন্ন জনগোষ্ঠীক ইতিমধ্যে প্ৰটেক্টেড ক্লাছৰ যিটো ব্যৱস্থা সেইটো কৰি আহিছে কিন্তু আমাৰ নাথসকলক একাষৰীয়া কৰি থৈ দিছে সেইকাৰণে আমি চৰকাৰ দৃষ্টি আকৰ্ষণ কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ আৰু ইতিমধ্যে চি এম ছাৰেও স্বীকাৰ কৰিছে যে আমাৰ নাথযোগীসকল প্ৰাচীনতম জনগোষ্ঠী অসমৰ তেওঁলোকৰ নিজস্ব সংস্কৃতি আছে আমাৰ সংস্কৃতিৰ ভিতৰত আমাৰ নাথসকলৰ শিপিনীসকলে পাট মুগাৰ কাপোৰ বৈ বিশ্বত এই পাট মুগাৰ যিটো সমাদৰ প্ৰথম আৰম্ভণিটো আমাৰ অসমৰ নাথযোগীসকলৰ শিপিনীসকলে কৰিছিল আৰু সেইকাৰণে অসমৰ নাথযোগীসকলক কাটনি বুলিও কৈছিল আৰু আমাৰ নাথযোগীসকলৰ এটা সংস্কৃতি দেওধনী নৃত্য ওজাপালি নৃত্য আৰু আমাৰ যিটো চৰ্যা পদ যি আমাৰ নাথ সিদ্ধাচাৰ্যসকলে তেওঁলোকে যিটো কৰিছিলে সেই চৰ্যা পদ অসমীয়া ভাষা গঠনত এটা ডাঙৰ আহিলা হিচাপে আমাৰ পণ্ডিতসকলে তেওঁলোকৰ লিখনিবিলাকত প্ৰকাশ কৰিছে এইটো কথা ইতিমধ্যে আমাৰ এইখন যুৱবাণীটো আমাৰ চি এম ছাৰেও তেওঁৰ এটা বক্তব্য লিখনি এটাত আমালৈ পঠাইছিল এই আমাৰ সংস্কৃতিৰ ভিতৰত এইকেইটাও তেওঁ উল্লেখ কৰিছে গতিকে আমি আজি এখন স্মাৰকপত্ৰ শ্ৰদ্ধেয় চি এম হিমন্ত বিশ্ব ছাৰলৈ প্ৰেৰণ কৰিম গতিকে এইখন যিকেইটা দাবী উত্থাপন কৰা হৈছে সেইকেইটা কাৰ্যকৰী কৰিলে আমি নথৈ সুখী হ'ম আজি আমাৰ অনশন কাৰ্যসূচীত আপোনালোক উপস্থিত হোৱাৰ বাবে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰথম কথা হ'ল আমাৰ এই নাথযোগীসকলৰ বিভিন্ন দাবী পত্ৰক লৈ সময়ে সময়ে বিভিন্ন ঠাইত প্ৰেৰণ কৰি অহা হৈছে আমাৰ 2012 চনৰ পৰা এতিয়ালৈকে প্ৰায় 15-20খন স্মাৰকপত্ৰ আমি মুখ্যমন্ত্ৰী প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতিৰ পৰা আদি কৰি সকলো ঠাইতে পেলালোঁ কিন্তু আজিৰ তাৰিখলৈ কোনোৱে আমাক গুৰুত্ব নিদিলে গতিকে এতিয়া আমি শেহতীয়াভাৱে আজি আমাৰ প্ৰথম কাৰ্যসূচী অনশন এই আমাৰ যিটো আন্দোলন তাৰ প্ৰথম লানি আজি কাৰ্যসূচী হ'ল আমাৰ অনশন কাৰ্যসূচী আৰু ইয়াৰ মূল দাবীটো হ'ল যে আমাৰ নাথযোগীসকল সময়ে সময়ে লাঞ্ছিত বঞ্চিত হৈ আছে বিভিন্ন ক্ষেত্ৰত বঞ্চিত হৈ আছে আমাৰ ভূমি অধিকাৰক লৈ প্ৰশ্ন আহিছে আমাৰ নিৰাপত্তাৰ সুৰক্ষাক লৈ প্ৰশ্ন আহিছে আৰু উন্নয়নৰতো কথা বাদেই গতিকে এনেকুৱা দাবীসমূহৰ ভিতৰত আমাক উপগ্ৰহ স্বায়ত্ব পৰিষদ
গঠনৰ জৰিয়তে নাথযোগীসকলৰ উন্নয়ন আৰু স্বাভিমানৰ যিটো ব্যৱস্থা সেইটো আমাক চৰকাৰে কৰি দিব লাগে, অনতিবলম্বে কৰিবলৈ। ইতিমধ্যে আমাৰ বিগত ছয় মাহৰ ভিতৰত মুখ্যমন্ত্ৰীক আমাৰ প্ৰাদেশিক সন্মিলনীৰ তৰফৰ পৰা দুইবাৰকৈ তেওঁলোকক লগ কৰা হ'ল, আমাৰ নাথযোগী সদু অসম নাথযোগী ছাত্ৰ সন্থাই তেওঁলোকক বেলেগকৈ লগ কৰিলে, প্ৰায় বাৰ দফীয়া দাবী চনত এখন তেওঁলোকক জমা দিলে। কিন্তু এটা বিষয়তো মুখ্যমন্ত্ৰী মহোদয়ে আজিৰ তাৰিখলৈকে আমাক এটা বিষয়তো তেওঁ ফিডবেক আমাক নিদিলে। সেইকাৰণে আমি এতিয়া আমি বাধ্য হৈছোঁ আন্দোলন কাৰ্যসূচী গ্ৰহণ কৰিবৰ কাৰণে। আজি আমাৰ 25খন জিলাৰ 33খন জিলাৰ প্ৰত্যেকখন জিলাতে এই অনশন কাৰ্যসূচী চলি আছে বৰ্তমান। গতিকে নিশ্চয় অনশন কাৰ্যসূচী আজি সফল হ'ব আৰু আগন্তুক সময়ত আমি ইয়াতকৈও জংগী আন্দোলন কৰিবলৈ কাৰণে আমি বাধ্য হ'ম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।